নমস্কাৰ বন্ধুসকল, আছামিজ জ্ঞান নামৰ ইউটিউব চেনেলটোত আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ। তো গতিকে বন্ধুসকল, আগৰ দৰেও আজিও নতুন টপিক এটাৰ ওপৰত নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ ওচৰত আহিছোঁ। তো গতিকে বন্ধুসকল, আজিৰ টপিকটো হৈছে যে ইনষ্টাগ্ৰামত আপোনালোকে কেনেকৈ ভিডিঅ' আপলোড কৰিব পাৰিব। মই শ্বৰ্ট ভিডিঅ'ৰ কথা কোৱা নাই। ইনষ্টাগ্ৰামত আপোনালোকে বৰ বেছি 1 মিনিট বা 1.5 মিনিটৰ ভিডিঅ' এটা পাব্লিছ কৰিব পাৰে। কিন্তু ইনষ্টাগ্ৰামত আপোনালোকে লং ভিডিঅ' পাব্লিছ কৰিব পাৰে, যেনে 5 মিনিট, 10 মিনিট, 15 মিনিট তেনেকুৱা ধৰণৰ ভিডিঅ' কেনেকৈ আপলোড কৰিব ইনষ্টাগ্ৰামত, তাৰে বিষয়ে আজিৰ এই ভিডিঅ'টো মই আপোনালোকৰ ওচৰত লৈ আহিছোঁ। তো গতিকে বন্ধুসকল, দেৰি নকৰি আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আৰু বন্ধুসকল, ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে আমাৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি ল'ব আৰু ন'টিফিকেশ্যন বেলটো অন কৰি ল'ব, যাতে যেতিয়াই মই নতুন ভিডিঅ' আপলোড দিওঁ আপোনালোকৰ ন'টিফিকেশ্যন পাই যায়। তো গতিকে আহক বন্ধুসকল, ভিডিঅ'টো ষ্টাৰ্ট। গতিকে বন্ধুসকল, ইনষ্টাগ্ৰামত ভিডিঅ' আপলোড দিবলৈ আপোনালোকৰ লগত দুটা এপ ইনষ্টল হৈ থাকিব লাগিব। সেই এপ দুটাৰ নাম হৈছে, এটা হৈছে আপোনালোকে জানেই চাগে ইনষ্টাগ্ৰাম, আৰু 2 নম্বৰটো হৈছে IGTV। গতিকে এই দুটা এপ্লিকেশ্যন লিংক মই ডিছক্ৰিপশ্যনত দি দিম, আপোনালোকে তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব। আৰু যদি আপোনালোকে প্লে ষ্ট'ৰৰ পৰা ডাউনলোড কৰি ল'ব বিচাৰে, তেতিয়াহ'লে আপোনালোকে তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব। তো গতিকে আহক বন্ধুসকল, আমি প্লে ষ্ট'ৰলৈ যাওঁ। প্লে ষ্ট'ৰত আপোনালোকে ইনষ্টাগ্ৰাম বুলি মাৰি দিব। ইনষ্টাগ্ৰাম বুলি মাৰি দিয়াৰ লগে লগে ইনষ্টাগ্ৰামৰ এপ্লিকেশ্যনটো আহি যাব, আপোনালোকে তাৰ পৰা ডাউনলোড কৰি ল'ব। মই ডাউনলোড কৰি লৈছোঁ, গতিকে মই ইয়াতে অ'পেন কৰিম। আৰু অ'পেন কৰাৰ লগতে বন্ধুসকল, ইয়াতে আৰু এটা এপ্লিকেশ্যন যিহেতু লাগিব, সেই এপ্লিকেশ্যনটোৰ নাম হৈছে IGTV। সেইটো ইনষ্টাগ্ৰামৰ ছফ্টৱেৰ হয়, যাৰ দ্বাৰা আপোনালোকে ইনষ্টাগ্ৰামত ভিডিঅ' আপলোড দিব পাৰিব। ইয়াতে আহি গৈছে IGTV। এতিয়া বৰ্তমানলৈ 5 মিলিয়নৰ ওপৰত এই এপটো ডাউনলোড হৈ আছে আৰু 4.0 ৰেটিং হৈ আছে। গতিকে এইটো এপ যদি আপোনালোকে ডাউনলোড কৰা নাই, তেতিয়াহ'লে এই এপটো ডাউনলোড কৰি ল'ব। তো গতিকে বন্ধুসকল, মই ডাউনলোড কৰি লৈছোঁ, আহক আমি আগলৈ। গতিকে বন্ধুসকল, মই ভাবি লৈছোঁ যে আপোনালোকে এপ্লিকেশ্যন দুটা ডাউনলোড কৰি লৈছে। ডাউনলোড কৰি লোৱাৰ পিছত ইনষ্টাগ্ৰামত আপোনালোকে লগ ইন কৰিব। আৰু লগ ইন কৰাৰ পিছত যেতিয়া আপোনালোকে ইনষ্টাগ্ৰামত লগ ইন হৈ যায়, তাৰে পিছত আপোনালোকে IGTV এপটো অ'পেন কৰিব। IGTV এপটো অ'পেন কৰাৰ পিছত এনেকুৱা ধৰণৰ এখন ইণ্টাৰফেচ আপোনালোকে দেখা পাব। ইয়াতে আপোনালোকে ক্লিক কৰিব। ইয়াতে কণ্টিনিউ এছ আছামিজ গান এইকাৰণে লিখা আছে যে মই ইনষ্টাগ্ৰামৰ মোৰ একাউণ্টটোৰ নাম হৈছে আছামিজ গান। গতিকে আপোনালোকে ইনষ্টাগ্ৰামত যিটো একাউণ্ট আপোনালোকে ইউজ কৰি আছে, সেই একাউণ্টটোৰে ইয়াতো লগ ইন কৰিব লাগিব। তো তাৰ কাৰণে মই ইয়াতে লগ ইন কৰি লৈছোঁ বাৰু। কণ্টিনিউ আছামিজ জ্ঞানত মই ক্লিক কৰি লৈছোঁ। ক্লিক কৰাৰ পিছত এনেকুৱা ধৰণৰ আপোনালোকে এখন ইণ্টাৰফেচ দেখা পাব। ইয়াতে ভিডিঅ' আপলোড হৈ আছে। ইয়াতে 2 মিলিয়ন ভিউজ, 4 মিলিয়ন ভিউজ এনেকৈ দেখাই আছে। আৰু লং ভিডিঅ' দেখাই চাগে 6 মিনিট 11 ছেকেণ্ডৰ ভিডিঅ' হয়, 5 মিনিট 54 ছেকেণ্ডৰ ভিডিঅ' হয়, 1 মিনিট 56 ছেকেণ্ডৰ ভিডিঅ' হয়, লং ভিডিঅ' হয় এইবোৰ। তো গতিকে ইনষ্টাগ্ৰামত ভিডিঅ' আপলোড দিবৰ কাৰণে আপোনালোকে ইয়াতে ওপৰত দেখাই পাইছে চাগে প্লাছ চিনত আপোনালোকে ক্লিক কৰিব। প্লাছ চিনত যেতিয়া আপোনালোকে ক্লিক কৰে, আপোনাৰ মোবাইলত যি ভিডিঅ' আছে চব অ'পেন হৈ যাব। আৰু তাৰ কাৰণে আপোনালোকে এটা পাৰ্মিশ্যন দিব লাগিব, সেইটো হৈছে এইটো পাৰ্মিশ্যন দিব লাগিব। ফটোজ মিডিয়া ফাইলছত আপোনালোকে পাৰ্মিশ্যনটো দিব লাগিব। এইটোত আমি এলাউ কৰি দিলোঁ বাৰু। এলাউ কৰি দিয়াৰ পিছত আপোনালোকৰ মোবাইলত যি ভিডিঅ' আছে আৰু যি ভিডিঅ' আপোনালোকে পাব্লিছ কৰিব খুজিছে, সেই সকলো ভিডিঅ' ইয়াতে আহি যাব। তো গতিকে বন্ধুসকল, মই এইটো ভিডিঅ' পাব্লিছ কৰি দিওঁ। তো গতিকে বন্ধুসকল, এই ভিডিঅ'টোত মই কৈছিলোঁ যে কেনেকৈ আপোনালোকে মাইক্ৰ'ছফ্ট টিমছ এপৰ দ্বাৰা আপোনালোকে ভিডিঅ' কনফাৰেঞ্চ কৰিব পাৰে 100% ছিকিউৰত। আৰু এই একাউণ্টটো কেনেকৈ বনায়, কেনেকৈ ছাইন আপ কৰে, মই ভিডিঅ'টোত কৈ দিছিলোঁ। আপুনি যদি এই ভিডিঅ'টো চোৱা নাই, তেতিয়াহ'লে আপোনালোকে এই ভিডিঅ'টো চাব। মই ডিছক্ৰিপশ্যনত লিংকটো দি দিম, আপোনালোকে তাৰ পৰা চাব পাৰিব। আৰু ইয়াতে ভিডিঅ'টো আপলোড হোৱাৰ পিছত আপোনালোকে নেক্সটত ক্লিক কৰিব। নেক্সটত ক্লিক কৰাৰ পিছত ইয়াতে ইউটিউবত আমি যেনেকৈ এখন থাম্বনেইল দিওঁ বা ফেচবুকত যেনেকৈ ফটো দিওঁ, ইয়াতে এখন থাম্বনেইল এখন দিব লাগিব। এখন থাম্বনেইল দিব লাগিব, ফটো দিব লাগিব। সেই ফটোখন ভিডিঅ'ত আহিব। গতিকে তাৰ কাৰণে আপোনালোকে এড ফ্ৰম গেলাৰীত যি ফটো আছে, এই ভিডিঅ' ৰিলেটেড যদি কিবা ফটো আছে, তেতিয়াহ'লে আপোনালোকে সেই ফটোখন দিব পাৰিব। গতিকে মই ইয়াতে দিম, এইখন ফটো মই বনাই দিছিলোঁ, এইখন ফটোৱে মই দিম ইয়াতে। গতিকে মই নেক্সটত ক্লিক কৰিম। নেক্সটত ক্লিক কৰাৰ পিছত ইয়াতে টাইটেল দিব দিছে। টাইটেল আমি কি দিম? টাইটেল আমি লিখি দিছোঁ বাৰু। টাইটেলটো
how to sign up Microsoft Teams app দিয়াৰ পিছত আপোনালোকে স্পেচ দি এৰাৰ উডাল দিব দিয়াৰ পিছত আৰু দিব গতিকে বন্ধুসকল মই ইয়াতে টাইটেলটো দি দিছোঁ ডিছক্ৰিপশ্যনত দিব লাগিব গতিকে মই ডিছক্ৰিপশ্যনটো দি দিছোঁ বাৰু গতিকে বন্ধুসকল মই ডিছক্ৰিপশ্যনটো দি দিলোঁ আপোনালোকে এনেকুৱা ধৰণৰ অলপ লং ডিছক্ৰিপশ্যন দিব এইসমূহ কভাৰ ফটো দি দিলোঁ ইয়াতে মই ডিছক্ৰিপশ্যন দি দিলোঁ এতিয়া আমি নেক্সট আমি কি কৰিব লাগিব এড সিৰিজ যদি আপোনালোকৰ কিবা সিৰিজ আছে আগতে ভিডিঅ' কিবা দিছিলে তেতিয়াহ'লে দিব আৰু নিদিলেও কোনো কথা নাই এইটো আৰু বেক হোৱাৰ পিছত ইয়াতে পোষ্ট ৰিভিউ আছে এডিট প্ৰফাইল কভাৰ আপোনালোকৰ প্ৰফাইল কভাৰটো যদি চেঞ্জ কৰিব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে ইয়াতে এডিট কভাৰত ক্লিক কৰিব পাৰে মইতো এডিট নকৰোঁ ফেচবুক এণ্ড হোৱাটছ আপোনালোকে এইটো যদি ক্লিক কৰে তেতিয়াহ'লে আপোনালোকৰ ফেচবুক যি একাউণ্টৰ দ্বাৰা আপোনালোকে ইনষ্টাগ্ৰামত আপোনালোকৰ যদি ফেচবুক একাউণ্ট এড কৰিছিল তেতিয়াহ'লে এইটো অপশ্যনত ক্লিক কৰিলে আপোনাৰ ফটোখন ফেচবুকতো দেখা যাব এই ভিডিঅ'টো ফেচবুকতো পাব্লিছ হৈ যাব গতিকে মই এইটো ফেচবুকত বৰ্তমান পাব্লিছ নকৰোঁ তো পাব্লিছ মই কৰিছোঁৱে মোৰ ফেচবুক পেজত গতিকে মই ইয়াতে আপোনালোকৰ লগত যদি ফেচবুক পেজ নাই তেনেহ'লে মই ভিডিঅ' বনাম বাৰু যে এখন ফেচবুক পেজ কেনেকৈ আপোনালোকে বনাব পাৰে তো তাৰ কাৰণে আপোনালোকে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব তো গতিকে এতিয়া আমি নেক্সট আহিম আমাৰ হৈছে এতিয়া ভিডিঅ'টো পাব্লিছ মানে প'ষ্ট কৰিম ইয়াত গতিকে আমাৰ সকলো হৈ গ'ল এতিয়া আমি ভিডিঅ'টো প'ষ্ট কৰিম প'ষ্ট কৰাৰ পিছত ইয়াতে আপলোডিং টাইম ল'ব অলপ আপোনালোকে অলপ ৱেইট কৰিব আৰু ভিডিঅ'টো ভাল লাগিছে যদি ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব আৰু নিজৰ বন্ধুসকলৰ লগত শ্বেয়াৰ কৰিব যাতে বেলেগেও এই নলেজখিনি ল'ব পাৰে আৰু যিসকলে আমাৰ চেনেলটো বৰ্তমানলৈ ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব যাতে এনেকুৱা ধৰণৰ ভিডিঅ' নটিফিকেশ্যন আপোনালোকে পাই থাকে গতিকে বন্ধুসকল আজিৰ কাৰণে এইখিনি আছিল ধন্যবাদ